নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ বিশ্বকাপ জয়ৰ পিছত হৰিকেনৰ বাবে বাৰবাডছৰ আবদ্ধ হৈ পৰা টীম ইণ্ডিয়া অভিযানত উপস্থিত হৈছে স্বদেশত গ্ৰান্টি এডামছ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা বিশেষ চাৰ্টাৰ বিমান যোগে উৰা মৰা টীম ইণ্ডিয়াই বৃহস্পতিবাৰে পুৱা 6 বাজি বিছ মিনিটত অৱতৰণ কৰে দিল্লীৰ বিমানবন্দৰত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত স্বাগতম আদৰণি জনালে বিচিচিআই কৰ্তৃপক্ষৰ লগতে পৰিয়াল তথা অনুৰাগীয়ে ইয়াৰ পিছতে হোটেল আই টি চি মন্দিৰত উপস্থিত হোৱা দলটোক জনালে আদৰণি বিশাল কেক কাটি আদৰণি জনালে টীম ইণ্ডিয়াক বৃহস্পতিবাৰে টীম ইণ্ডিয়া সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হোটেলৰ পৰা পোনে পোনে দিল্লীলৈ প্ৰধানমন্ত্ৰীৰ বাসগৃহত উপস্থিত হৈছে ভাৰতীয় ক্ৰিকেট দলটো লোককল্যাণ মাৰ্গত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে ৰোহিত বাহিনী একেলগে গ্ৰহণ কৰে পুৱাৰ আহাৰো বৃহস্পতিবাৰে সন্ধিয়া নাৰিমন পইণ্টত উলিওৱা হ'ব বিশাল ভাৰতীয় দলৰ বিজয় ৰেলী খোলা বাছত উঠি টীম ইণ্ডিয়াৰ দলটোৱে সম্ভাষণ জনাব অনুৰাগীসকলক ইয়াৰ পিছতে বনখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক জনোৱা হ'ব সম্বৰ্ধনা মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈছে জলস্তৰ ব্ৰহ্মপুত্ৰ বাহনী পানীত বুৰ গৈছে কালিপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ ব্ৰহ্মপুত্ৰৰ পানীয়ে লাচিত ঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপ হেঁপাহী তিনিদিন ধৰি বানৰ কবলত ধাৰাপুৰ পাণ্ডু শান্তিপুৰ কুমাৰপাৰা আদি অঞ্চল আনহাতে যিকোনো মুহূৰ্ততে ফাঁচি বজাৰ সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 চেণ্টিমিটাৰ ৰাজ্যত বান বিভীষিকা চৰকাৰী তথ্য অনুসৰি উজনি নামনি মিলি 29খন জিলাৰ 2800খন গাঁও বানৰ কবলত পৰিছে নেৰানেপেৰা বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈ জলস্তৰ এতিয়ালৈকে বানত ক্ষতিগ্ৰস্ত হৈছে 16,25,89 জন লোক আৰু ৰাজ্যৰ 515টা আশ্ৰয় শিবিৰত আছে 25,744 জন আশ্ৰয় শিবিৰত আছে 11,038 জন পুৰুষ আৰু 9,864গৰাকী মহিলা আৰু আশ্ৰয় শিবিৰত আছে 4,694টা শিশু বৰ্তমানলৈকে ৰাজ্যত বানত মুঠ 43গৰাকী লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু অংশ বানৰ কবলত পৰিছে 11,20,165টা জীৱ জন্তু বানত ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত বান পীড়িতৰ হাহাকাৰ অৱস্থা সত্ৰ নগৰী মাজুলীত কালৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰৰ বানে উটুৱাই নিছে 26টা বাসগৃহ ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈ বহুজনে হিয়া ঠাকুৰি কান্দিছে ডিব্ৰুগড় টেঙাহাটত বুঢ়ী দিহিঙে চিঙিছে হাতী বন্ধা মাথাউৰি কিছু পৰিমাণে হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি পানী কমিছে যদিও বন্য জীৱকুলৰ প্ৰতি এতিয়াও হাহাকাৰ অৱস্থা ৰাষ্ট্ৰীয় উদ্যানখনৰ 223টা বন শিবিৰৰ 177টা বন শিবিৰ জলমগ্ন হৈ আছে বানৰ প্ৰকোপত ওখ স্থান বিচাৰি একাংশ বন্যপ্ৰাণীয়ে আশ্ৰয় লৈছে উদ্যানৰ হাইলেণ্ড আৰু কাৰ্বি পাহাৰত আনহাতে একাংশ বন্যপ্ৰাণী ওলাই আহি আশ্ৰয় লৈছে জনাঞ্চলত বুধবাৰে নিশা মানুহৰ পাকঘৰত পুৰণি কোঠাত আশ্ৰয় লোৱা বহু উদ্ধাৰ কৰিছে বন বিভাগে বিহালীত নাহৰ ফুটুকি আক্ৰমণত এজনৰ মৃত্যু হৈছে মৃতৰ লোকজনৰ নাম হৈছে মহম্মদ হুছেইন গছৰ ডাল কাটিবলৈ যোৱাৰ সময়তে লোকজনক আক্ৰমণ কৰিছে বুধবাৰে সন্ধিয়াৰ পৰা নিখোজ হৈ আছিল মহম্মদ হুছেইন বৃহস্পতিবাৰে পুৱাই আৰক্ষী বন বিভাগে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ বৰ্তমানো পিঞ্জৰাবদ্ধ হোৱা নাই নাহৰ ফুটুকিলৈ পাণ্ডুৰ শিৱ মন্দিৰ চুইচ গেট পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্মীয়মান চুইচ গেটৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ পানী প্ৰৱেশ কৰিছে অঞ্চলটোত শীঘ্ৰে বানৰ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ পূৰ্বতকৈ কিছু উন্নতি হৈছে মাজুলীৰ বান পৰিস্থিতি হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে ভগা মাথাউৰি নিৰ্মাণৰ কাম বুধবাৰে জলসম্পদ মন্ত্ৰী ঘোষণাৰ পিছতে তৎপৰ হৈছে মাজুলীৰ জলসম্পদ বিভাগ বৃহস্পতিবাৰে মাংগলিক কাৰ্যসূচীৰ শুভাৰম্ভ কৰে বিধায়ক ভুৱন গামে বুধবাৰে মাজুলীত ভগা মাথাউৰি পৰিদৰ্শন কৰি 10 দিনত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছিল জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই আৰু এই নিৰ্দেশৰ পিছতে জিঅ' বেগ আৰু মেগা জিঅ' টিউবৰ জৰিয়তে কাম আৰম্ভ হৈছে মাজুলীত বৃহস্পতিবাৰে মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিয়লি মাজুলীলৈ বানাক্ৰান্তৰ কাষলৈ যাব সাংসদ গৌৰৱ গগৈ কাজিৰঙাৰ পাছত এবাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এশিঙীয়া গঁড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যত ইতিমধ্যে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানৰ কবলত পৰিছে পবিতৰা 15টাকৈ বনশিবিৰ অভয়াৰণ্যখনৰ পৰা গঁড় আৰু আন জীৱ জন্তুসমূহ আশ্ৰয় লৈছে ওখ স্থানত পবিতৰা অভয়াৰণ্যৰ পোহনীয়া হাতীকেইটাক স্থানান্তৰ কৰা হৈছে মায়াঙৰ হিলৈ খুন্দালৈ অৱশ্যে বানৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে পবিতৰা বন বিভাগ বানৰ সুযোগ গ্ৰহণ কৰি যাতে কোনো চোৰাং চিকাৰীয়ে অভয়াৰণ্যখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতি চোকা নজৰ ৰাখিছে পবিতৰা কৰ্তৃপক্ষই
আনহাতে পবিতৰাৰ বন্য জীৱ জন্তুসমূহে যাতে খাদ্য সংকটত নপৰে তাৰ প্ৰতি সষ্টম হৈ আছে বন বিভাগ উল্লেখযোগ্য যে দুই এদিনতে বানৰ প্ৰকোপ হ্ৰাস নাপালে খাদ্যৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব জীৱ জন্তুসমূহৰ শিৱসাগৰত দিখৈৰ পাছত এবাৰ দিচাং নদীয়ে কাল ৰূপ ধাৰণ কৰিছে দিচাং নদী বাহনী পানীত ডুব গৈছে বেদবাৰী চেঙেলিবাৰী খামুন ইকৰাতলি মাউটগাঁও বাক্সু বিস্তীৰ্ণ এলেকা হাহাকাৰ লাগিছে কেইবা শতাধিক পৰিয়ালৰ মাজত বিগত আঠ দিন ধৰি কৃত্ৰিম বানত কক বকাইছে ডিব্ৰুগড় চহৰ নেৰানেপুৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰত ন ন অঞ্চল প্লাৱিত হৈছে কেইবাদিনো ধৰি আছে বিচ্ছিন্ন আৰু বিচ্ছিন্ন হৈ পৰিছে বিদ্যুৎ সংযোগো ডিব্ৰুগড় চহৰৰ বঙালগাঁও বাণীপুৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথত এক কঁকাল পানী বাহন বিকল দুৰ্ঘটনাগ্ৰস্ত হৈছে শ শ বাহন ভয়াৱহ অৱস্থাৰ মাজেৰে এতিয়া পাৰ হ'বলগীয়া হৈছে ঘৰৰ বিচনাৰ ওপৰতে ওলাইছে সাপ বিষাক্ত জলজীৱ আবদ্ধ হৈ আছে বহু পৰিয়াল ডিব্ৰুগড়ৰ পানীত উটি অহা জাবৰ সোমোৱাৰ পৰা ৰক্ষা পাবলৈ তিনেৰে বেৰিব লগা হৈছে গৃহৰ দুৱাৰমুখ বিগত এসপ্তাহে কোনো প্ৰশাসনিক লোক নাই ৰাইজৰ খবৰ ল'বলৈ বিগত পাঁচদিনে নাই বিদ্যুৎ যোগান ক্ৰমান্বয়ে বান পৰিস্থিতি জটিল ৰূপ ধাৰণ কৰিছে দক্ষিণ কামৰূপৰ বৰ্তমানেও বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বিপদসীমাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী বৃহত্তৰ সোণতলীৰ প্ৰতিখন গাঁও সম্প্ৰতি পানীৰ তলত বানৰ পানীত ডুব গৈছে বিভিন্ন শস্য পথাৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ অধিক বৃদ্ধি পোৱাৰ ফলত বিপদত পৰিছে অসম আৰক্ষী সোণতলী আৰক্ষী চকীত সোমাইছে বাহনী পানী আৰক্ষী চকীখনৰ সকলোতে কেৱল পানী আৰু পানী একাঠো পানীত ডুব গৈছে আৰক্ষী চকীৰ সকলো কোঠা কৰ্তব্য কৰাত অসুবিধাৰ সন্মুখীন হৈছে এতিয়া আৰক্ষীৰ লোকসকলে বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানৰ সংহাৰী ৰূপ ঘৰে ঘৰে সোমাইছে পানী ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল গহপুৰত বান পৰিস্থিতিৰ বুজ ল'লে বিশ্বনাথৰ জিলা আয়ুক্ত ডঃ নিহা য়াদৱে গহপুৰৰ বিভিন্ন বানপীড়িত এলেকাসমূহৰ লগতে আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ বুজ লৈ বানাক্ৰান্তক সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰ আশ্বাস দিয়ে জিলা আয়ুক্তই কেইবাটাও বান শিবিৰ পৰিদৰ্শন কৰে নিহা য়াদৱে ব্ৰহ্মপুত্ৰ বানপানীত ক্ষতিগ্ৰস্ত শোণিতপুৰ জিলাৰ বৰচলাৰ বচা শিমলুৰ আশ্ৰয় শিবিৰত এতিয়া বানাক্ৰান্ত আৰ্তনাদ এক নং বচা শিমলুৰ বান শিবিৰত বানাক্ৰান্তক তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হোৱাৰ লগতে বিশুদ্ধ খোৱা পানী শিশু খাদ্য পশু খাদ্যৰো অভাৱ ঘটিছে বান শিবিৰত নাই চিকিৎসা সেৱাও ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাৱিত কৰা বৰচলাৰ বচা শিমলু অঞ্চলটোৰ তিনিখন গাঁৱৰ 2 শতাধিক পৰিয়ালে টেগ বস্তিৰ আশ্ৰয় শিবিৰত যোৱা 4 দিন ধৰি আশ্ৰয় লৈ আছে শোণিতপুৰ জিলা প্ৰশাসনে যিধৰণে সাহায্য প্ৰদান কৰিব লাগিছিল আজিও প্ৰদান কৰা নাই পৰ্যাপ্ত সাহায্য বৰপেটাৰ ভোগেৰপাৰ গাঁও ব্ৰহ্মপুত্ৰ বানত এতিয়া সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে গাঁওখনৰ প্ৰতিটো পৰিয়ালৰ ঘৰ এবুকু পৰ্যন্ত পানী দেওবাৰৰ পৰাই ব্ৰহ্মপুত্ৰ পানী সোমাই গাঁওখন সম্পূৰ্ণৰূপে ডুবাই পেলাইছে বানৰ কবলত পৰি গাঁওবাসীয়ে এতিয়া আশ্ৰয় লৈছে বহৰী বাঘপৰ মাথাউৰি সোমবাৰৰ পৰা মাথাউৰিত আশ্ৰয় লৈ থকা পৰিয়ালসমূহে বান সাহাৰ্য পোৱা নাই আৰু খোৱা পানীৰো কোনো ব্যৱস্থা কৰা নাই জিলা প্ৰশাসনে গৰু ছাগলীৰ বাবেও নাই কোনো খাদ্য যাৰ ফলত এতিয়া চৰম সমস্যাত ভুগিছে বানপীড়িত লোকসকলে বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গহপুৰত দাঁতকলাত উপস্থিত হৈছে অসম তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা দাঁতকলা বান শিবিৰত আশ্ৰয় লোৱা বৰ্ণাক্ৰান্তসকলৰ খবৰ লোৱাৰ লগতে খাদ্য সামগ্ৰীও বিতৰণ কৰিছে ৰিপুণ বৰাই মৰিগাঁৱত বানাক্ৰান্তৰ খবৰ ল'বলৈ উপস্থিত হৈছে কৃষিমন্ত্ৰী অতুল বৰা মৰিগাঁৱত উপস্থিত হৈ মন্ত্ৰী অতুল বৰাই জিলা প্ৰশাসনক যাতে কোনো ধৰণৰ বানাক্ৰান্তই সাহাৰ্য লাভ কৰাৰ পৰা আঁতৰি নাথাকে তাৰ প্ৰতি চকু দিবলৈ নিৰ্দেশ দিছে ৰাজ্যত জলপ্ৰলয় ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈ জলস্তৰ বিপদসীমাৰ ওপৰে গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ৰমাৎ বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে ধুবুৰী জিলাৰ বিলাসীপাৰাৰ বিভিন্ন প্ৰান্তত বানৰ কবলত প্ৰায় 100 গাঁও বিলাসীপাৰা মহকুমাৰ প্ৰায় 15খন গাঁও পঞ্চায়তৰ এতিয়া বানৰ কবলত ইফালে হাতীপুটা দ্বিতীয় খণ্ড গাঁৱত পকী দলঙৰ লগতে ট্ৰেন্সফৰ্মাৰো উটুৱাই দিছে ব্ৰহ্মপুত্ৰৰ পানীয়ে বানৰ কবলত পৰি হাহাকাৰ অৱস্থা হৈছে পশুধনৰ এই ক্ষেত্ৰত ধুবুৰী জিলাৰ প্ৰশাসনক শীঘ্ৰে বানপীড়িত লোকৰ খবৰ ল'বলৈ দাবী জনাইছে বানাক্ৰান্তই শদিয়াত বানে বিধ্বস্ত কৰিলে বহুকেইখন গাঁও বাহনী পানীয়ে শদিয়াত ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পিছত নাজল নাফল অৱস্থা বান বিধ্বস্ত অঞ্চলসমূহত অসম জাতীয় পৰিষদৰ সম্পাদক জগদীশ ভূঞাই পৰিদৰ্শন কৰে বান বিধ্বস্ত অঞ্চলসমূহ দক্ষিণ শালমৰাৰ ফকীৰগঞ্জত ভয়াৱহ বান পৰিস্থিতি বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বানৰ কবলত পৰিছে ন ন গাঁও দক্ষিণ শালমৰাৰ ৰাজচক্ৰ অন্তৰ্গত প্ৰায় 150খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে বাহনী পানীত কেইবাটাও বাট পথ উটুৱাই নিয়াৰ লগতে আন কেইবাটাও উটি যোৱাৰ উপক্ৰম হৈছে ফকীৰগঞ্জৰ উহাব বজাৰৰ সংযোগী
ধাপান পাৰা আৰচিচি দলংৰ এটা অংশ উটুৱাই লৈ গৈছে বৰলুটে যাৰ ফলত এটা সমগ্র অঞ্চলৰ যোগাযোগ ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে বানপানীৰ ফলত মানুহৰ এতিয়া সহবাস কৰিবলগা হৈছে জীৱজন্তু হৈতে ইপিনে বানাকাণ্ডৰ খবৰ লবলৈ জনপ্ৰতিনিধি উপস্থিত নহৰু অভিযোগ কৰিছে অঞ্চলবাসী ৰাইজে বৰাকত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি করিমগঞ্জ হাইলাকান্দি আৰু শিলচৰত মাথাউৰি ভাঙি প্লাবিত কৰিছে ইখনৰ পিছত সিখন গৈ গাঁও জলমগ্ন হৈছে কেবাখনো গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল হাইলাকান্দিত পি ডাব্লিউ ডি পথৰ ওপৰেৰে পানী বাগৰা সম্পূৰ্ণৰূপে ব্যাহত হৈছে যান বাহনৰ চলাচল করিমগঞ্জৰ বদৰপুৰৰ কান্দিগ্ৰাম এলেকাত বৰাক নৈৰ বাহনী পানীয়ে ছিঙিছে মাথাউৰি মুহূৰ্তৰ ভিতৰতে বৰাকৰ পানীয়ে প্লাবিত কৰিছে কেবাখনো গাঁও বদৰপুৰৰ কান্দিগ্ৰামত মাথাউৰি চিকাৰ ফলত প্ৰায় পঞ্চাছ হাজাৰ লোক গৃহহীন হৈ পৰিছে করিমগঞ্জ জেলাত বৰাক কুচিয়াৰা আৰু লঙাই নৈয়ে লৈছে ভয়ংকৰ ৰূপ বিপদসীমা ওপৰেৰে বৈছে তিনিখন নৈৰ জলস্তৰ লঙাই নৈৰ পানীয়ে প্লাবিত কৰিছে ন ন অঞ্চল বৰাকত বানপানীয়ে পুনৰ ধাৰণ কৰিছে ভয়ংকৰ ৰূপ নৈসমূহৰ বাহনী পানীয়ে প্লাবিত কৰিছে বহু অঞ্চল বৃহস্পতিবাৰ বানত পৰি এজন বৃদ্ধৰ মৃত্যু হৈছে মৃত লোকজন হৈছে বিমল চন্দ্ৰ সাহা পাছত বদৰপুৰ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰিছে হাইলাকান্দি পুনৰ কাটাখাল নৈ বাহনী পানীয়ে ছিঙিছে মাথাউৰি মোহনপুৰ এলেকাৰ বেৰাখালৰ মাথাউৰি ছিঙি হাহাকাৰ অৱস্থা হৈছে তিনিটা স্থানত মাথাউৰি ছিঙি জলমগ্ন হৈছে কেইবাখনো গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল ইফালে হাইলাকান্দি মোহনপুৰ শিলচৰ পি ডাব্লিউ ডি পথৰ ওপৰেদি বৈছে পানী ফলত পথটোৰে সম্পূৰ্ণৰূপে বন্ধ হৈছে যান বাহনৰ চলাচল গহপুৰৰ বানপীড়িত এলেকাসমূহৰ বানাক্ৰান্তসকলে এতিয়া আশ্ৰয় শিবিৰত দিন কটাব লগা হৈছে বানপানীৰ এই সময়ছোৱাত খাদ্য খোৱা পানীৰ সমস্যাই দেখা দিছে প্ৰশাসনক বানপীড়িত আশ্ৰয় শিবিৰসমূহত উপযুক্ত খাদ্য খোৱা পানী আৰু ঔষধ প্ৰদানৰ দাবী জনাইছে বানপীড়িতসকলে আজিও কলিয়াবৰত অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়াও কলিয়াবৰৰ পঁচিছখনখন গাঁও জলমগ্ন হৈ আছে কেইবা হাজাৰ লোক ক্ষতিগ্ৰস্ত হৈছে ইপিনে বাহনী পানীৰ সুত কলঙত কমিছে যদিও এতিয়াও ঘৰ দুৱাৰ স্কুল কলেজ সকলো এতিয়া পানীৰ তলত কলিয়াবৰৰ বান শিবিৰত আশ্ৰয় লৈ থকা বানাক্ৰান্তৰ খবৰ লবলৈ শিবিৰে শিবিৰে গৈ উপস্থিত হৈছে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত একেদৰে বানাক্ৰান্তক চৰকাৰৰ ফালৰ পৰা সকলো সাহায্য প্ৰদানৰ বাবে প্ৰশাসনক নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে অপৰিৱৰ্তিত দৰঙৰ বান পৰিস্থিতি মঙলদৈ মোৱামাৰী গাঁও পঞ্চায়ত অন্তৰ্গত গেৰিমাৰী মোৱামাৰী বৃহত্তৰ অঞ্চলত হাহাকাৰ অৱস্থা বহু পৰিয়াল এতিয়াও আৱদ্ধ হৈ আছে বানত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে মঙলদৈ নৈ উপনৈসমূহ এতিয়া বিপদসীমাৰ ওপৰত যাৰ বাবে বানাক্ৰান্ত পৰিয়ালসকলৰ মাজত হাহাকাৰ অৱস্থা দৰঙৰ পাঁচটা ৰাজহ চক্ৰৰ এশ পঁচিছখন গাঁও জলমগ্ন ইতিমধ্যে মঙলদৈ চহৰত চাৰিটাকৈ আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে পূব মঙলদৈ কলেজ আৰু মঙলদৈ নগৰ বালিকা নিম্ন বুনিয়াদী বিদ্যালয় আই টি আই আৰু কলেজিয়েট হাইস্কুলত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ খবৰ আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল সাহায্য বিচাৰি ৰাজপথত উন্মত্ত প্ৰতিবাদ আহাৰৰ ভৰ বাৰিষাত বানত কগবকোৱা ৰাজ্যৰ এয়া মাথোন কেইটামান বিক্ষিপ্ত স্নেপশ্বট বিগত কেইবাদিনো নেৰানেপেৰা বৰষুণৰ ফলত সমগ্ৰ উজনি অসমত সৃষ্টি হৈছিল জলপ্ৰলয় বুধবাৰৰ দিনটোত বৰষুণ বন্ধ হোৱাৰ পিছত ক্ৰমাৎ নিম্নমুখী হৈছে জলস্তৰ উজনিত প্ৰকোপ কমাৰ লগে লগে ব্ৰহ্মপুত্ৰৰ হেঁচা এতিয়া নামনিত পৰিছে ফলত নামনিৰ নতুন নতুন ঠাই এতিয়া প্লাবিত হ'বলৈ আৰম্ভ কৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে ইতিমধ্যে আশংকা বৃদ্ধি কৰিছে মহানগৰীটো মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া পাণ্ডু আৰু চন্দ্ৰপুৰ এলেকাত ইতিমধ্যে জমা হৈছে বাৰিষাৰ পানী মহানগৰীৰ সম্ভাৱ্য বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিজে পৰ্যবেক্ষণ কৰিছে ব্ৰহ্মপুত্ৰৰ কাষৰীয়া এলেকা আনহাতে নতুনকৈ বানত প্লাবিত হৈছে নলবাৰীৰ বিভিন্ন অঞ্চল মহাবাহু ব্ৰহ্মপুত্ৰই নলবাৰীৰ বৰক্ষেত্ৰীৰ চৰাঞ্চলত
অপরিবর্তিত কাজিরঙার বান পরিস্থিতি নগাঁও কার্বি আংলং সীমান্তত এটা মাতৃহারা হাতি পোয়ালি উদ্ধার করা হয়েছে বানত সাঁতুরি থাকা অবস্থা স্থানীয় রাইজে প্রত্যক্ষ করে এবছরীয় হাতি পোয়ালিটো পাছত গোবিন রংফার ভিলেজ সি ডাব্লিউ আর সি কর্তৃপক্ষে হাতি পোয়ালিটো ট্রেঙ্কুলাইজ করে বন্যপ্রাণীর উদ্ধার আর পুনৰ সংস্থাপন কেন্দ্রলৈ লৈ যায়। বানৰ মাজতে কাজিৰঙাত বনৰীয়া গাহৰিৰ আক্ৰমণ। বানপানীত থাকিব নোৱাৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা বনৰীয়া গাহৰিয়ে প্ৰৱেশ কৰিছিল জনাঞ্চলত আৰু সেই সময়তে ডুকু চাওতাল নামৰ লোকজনক আক্ৰমণ কৰে বনৰীয়া গাহৰিটোৱে। বনৰীয়া গাহৰি আক্ৰমণত ডুকু চাওতাল নামৰ লোকজনৰ হাতত আঘাত পাই বাগৰি বনাঞ্চলৰ অধীনৰ হাৰমতিত সংঘটিত হৈছে ঘটনাটো। আঘাতপ্ৰাপ্ত লোকজনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। অঞ্চলটোত বনৰীয়া গাহৰিৰ বাবে আতংকৰ সৃষ্টি হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ বানত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা গঁড়ৰ পোৱালি। কাজিৰঙাৰ হালধিবাৰীত পানবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই টেংকুলাইজ কৰি উদ্ধাৰ কৰিছে ডেৰ বছৰীয়া গঁড়ৰ পোৱালিটো। প্ৰায় তিনি ঘণ্টাৰ প্ৰচেষ্টাৰ পাছত উদ্ধাৰ কৰা হয় গঁড়ৰ পোৱালিটো। সোণাৰীত বানপানীত এজন নিৰ্দিষ্ট লোকৰ মৃতদেহ উদ্ধাৰ। সোণাৰীত বানপানীত সন্ধানহীন হৈছিল আই দেওবাৰী বাগিচা গাঁৱৰ বুলুৰাম খাকলাৰী নামৰ বৃদ্ধজন। নগাজনত পৰি সন্ধানহীন হৈ আছিল লোকজন। সোণাৰী বৰাহী চাহ বাগিচাত পানীৰে পৰিপূৰ্ণ বাগিচাৰ নলাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে। ৰাধিকা দুছাত নামৰ মহিলাগৰাকীয়ে বাগিচাৰ কাম সম্পন্ন কৰি ঘৰলৈ উভতাৰ সময়তে নলাত পৰি মৃত্যু হয়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াটো বান বিভীষিকা। তিনিচুকীয়া জিলাত বানপানী কমিছে যদিও বান যোৱাৰ পাছত বানাক্ৰান্ত লোকৰ সমস্যা কিন্তু অন্ত হোৱা নাই। বান যোৱাৰ পাছতো তিনিচুকীয়া জিলাৰ নতুন গাঁৱত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থা। বানাক্ৰান্তৰ অভিযোগ, কোনো ধৰণৰ চৰকাৰী সাহায্য পোৱা নাই বানপীড়িতসকলে। বানৰ কবলত পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু জীৱ জন্তু এতিয়া জনাঞ্চলত প্ৰৱেশ কৰিছে। বৃহস্পতিবাৰে পুৱাই বোকাখাটৰ কান্দুলিবাৰী গাঁৱৰ এজন লোকৰ ঘৰত এটা মাইকী পুগুৰি পহু উদ্ধাৰ কৰা হয়। পাছত বনকৰ্মী এটা দলে পহুটো উদ্ধাৰ কৰি পানবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। ডিব্ৰুগড়ত বানৰ মাজতে বিদ্যুৎপৃষ্ট হৈ দুটি শিশুৰ মৃত্যু হৈছে। ৰূপম বৰা, দিগন বৰা, বগীবিলৰ ঘনে কণাত এই ঘটনা সংঘটিত হৈছে। বুধবাৰে নিশা সংঘটিত হৈছে ঘটনাটো। ডিব্ৰুগড়ত বানৰ মাজতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা লোকৰ সংখ্যা তিনিজনলৈ বৃদ্ধি হৈছে। মৰাণৰ খোৱাং অঞ্চলত বান পৰিস্থিতি সামান্য পৰিমাণে উন্নত হৈছে যদিও বৃহস্পতিবাৰে পুৱতি নিশা বাঢ়নী পানীয়ে ভাঙি নিছে খোৱাং চমুৱা গাঁও আৰু চেনিমাৰী সংযোগী ৰিং বান্ধ। বানত নতুনকৈ প্ৰায় 5খন গাঁও বুৰ গৈছে। গহপুৰত বান কিছু কমিছে যদিও বহুলোক এতিয়াও সমস্যাৰে মোকাবিলা কৰি থাকিবলগীয়া হৈছে। এতিয়াও পানীৰ পৰা মুক্ত হোৱা নাই বহুলোক। গহপুৰ বৰদলনিত বানৰ বাবে ৰোগীক টুলুঙা নাৱত উঠাই আনিবলগীয়া হৈছে চিকিৎসালয়লৈ। 26 দিনে নিখোজ মহানগৰীৰ এগৰাকী বোৱাৰীগৰাকী নিখোজক লৈ ৰাজ্যিক মহিলা আয়োগৰ তৎপৰতা। অহা 10 জুলাইৰ ভিতৰত আয়োগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে বশিষ্ঠ আৰক্ষী থানাক। 8 জুনৰ পৰা নিৰ্দেশ হৈ আছে ডেইজি বৈশ্য নামৰ 42 বছৰীয়া মহিলাগৰাকী। এই নিৰ্দেশৰ ঘটনাত শিক্ষক স্বামী সঞ্জয় বৈশ্য জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে ডেইজি পৰিয়ালে। 9 জুনত ফাঁচিবজাৰ মাছখোৱা ঘাটত উদ্ধাৰ হৈছিল ডেইজিৰ মোবাইল পাৰ্চ আৰু ইতিমধ্যে বশিষ্ঠ আৰক্ষীয়ে ঘটনাৰ তদন্ত নকৰাৰ অভিযোগ উত্থাপন হৈছে যাৰ বাবে ৰাজ্যিক মহিলা আয়োগৰ কাষ চাপিছে ডেইজি বৈশ্যৰ পৰিয়ালটোৱে। তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ ওগৰিত এগৰাকী নাবালিকাক যৌন নিৰ্যাতন। একেখন গাঁৱৰে লম্পট জোনা পাষ্টাফুদ্দিন লস্কৰ নামৰ লম্পটটোৱে নাবালিকাগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। ঘটনা সন্দৰ্ভত গুৰেশ্বৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। ঘটনাৰ পিছৰে পৰা পলাতক লম্পটটো। বানৰ বিভীষিকাৰ মাজতে নিৰ্লজ ঘটনা সংঘটিত হৈছে মৰাণত। বানত আশ্ৰয় দিয়াৰ চলেৰে নিজৰ ভিনীয়েকে খোলখালীয়েকক চলালে যৌন নিৰ্যাতন। খোৱাঙত যুৱতীগৰাকীৰ ঘৰ বানত ডুব যোৱাত ভিনীয়েকৰ ঘৰলৈ আহিছিল থাকিবলৈ আৰু বাটতে ভিনীয়েকে যৌন নিৰ্যাতন চলাই যুৱতীগৰাকীক। ঘটনাৰ সময়ত যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰা স্থানীয় ৰাইজে আমানুদ্দিনক ধৰি উত্তম মাধ্যম সোধায় আৰু পাছত আৰক্ষীক চমজাই দিয়ে। খোৱাঙৰ মহ মৰা পথত সংঘটিত হৈছে ঘটনাটো। খোলখালীয়েকে এই সম্পৰ্কত মৰাণ থানাত এজাহাৰ দাখিল কৰিছে ভিনীয়েক আমানুদ্দিন আলীৰ বিৰুদ্ধে। বৰপেটা চহৰত দিন দুপৰতে মহিলাৰ ডিঙিৰ পৰা সোণৰ চেইন লুটি নিলে চিলনী চোৰে। মটৰচাইকেলত অহা 2 চিলনী চোৰে বৰপেটাৰ বুদুৰুটোপৰ মঞ্জু দাস নামৰ মহিলাগৰাকীৰ ডিঙিৰ পৰা চুৰ কৰি লৈ যায় সোণৰ চেইনডাল। ঘটনা সন্দৰ্ভত বৰপেটা সদৰ থানাত দাখিল কৰিছে এজাহাৰ। পুত্ৰৰ কুকৰ্মৰ ফল ভুগিছে বৃদ্ধ তথা অসুস্থ পিতৃ মাতৃ আৰু পৰিয়ালৰ সদস্য। ধৰ্ষণ হত্যাকাণ্ডৰ লগত জড়িত থকা আৰু চৰকাৰী ভূমিত বসবাস কৰাৰ অভিযোগত 30 জুনত উচ্ছেদ কৰিছিল 5টা পৰিয়ালক। উচ্ছেদৰ পিছতে ভৰ বাৰিষা মুকলি আকাশৰ তলত থাকিবলগীয়া হৈছে পৰিয়ালটো।
তিনিচুকীয়া জিলাৰ পেঙেৰি ডিব্ৰুজানত বন্যহস্তী আক্ৰমণত এজন লোকৰ মৃত্যু হৈছে। তামোল বিক্ৰী কৰি মটৰচাইকেলেৰে ঘৰলৈ গৈ থকাৰ সময়তে বন্যহস্তী আক্ৰমণ কৰে সঞ্জীৱ দাস নামৰ লোকজনক। বন্যহস্তী আক্ৰমণৰ গুৰুতৰভাৱে আহত হৈছে সঞ্জীৱ দাসক চিকিৎসালয়লৈ লৈ যোৱা পথতে মৃত্যু হয়। ৰাম দিয়াৰ পিছত হাজু গুৱাহাটীৰ ৰাজপথৰ সমীপৰ সাত ডলাৰ এটা জলাশয়ত অৱস্থান কৰিছে এটা বনৰীয়া হাতীৰে। ব্ৰহ্মপুত্ৰ বাহনী পানীত উটি অহা বনৰীয়া হাতীটোৰ উপদ্ৰৱত এতিয়া শংকিত হৈ পৰিছে অঞ্চলবাসী। বন বিভাগে কেৱল মাইকযোগে সতৰ্কবাণী দি দায়িত্ব সামৰাৰ অভিযোগ কৰিছে স্থানীয় লোকে। কলিয়াবৰৰ হাতীগাঁৱত পথ দুৰ্ঘটনা। ৰৈ থকা এখন ট্ৰাকৰ পিছফালে এম্বুলেঞ্চক খুন্দা। বানপীড়িত এলেকাত কৰ্তব্য পালন কৰি উভতি আহিছিল এম্বুলেঞ্চখন। দুৰ্ঘটনাত আহত হৈছে চিকিৎসকসহ চাৰিজন লোক। গুৰুতৰভাৱে আহত হৈছে জখলামথাৰ চিকিৎসক ডক্টৰ উপেন্দ্ৰ কাকতি। আহতসকলক কলিয়াবৰ মহকুমাৰ অসমীয়া চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ৰঙিয়াত বিধ্বস্ত পথত ভূঁই ৰুই ৰাইজৰ প্ৰতিবাদ। ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গড় ভিতৰৰ বালা গাঁৱলৈ যোৱা পথটোৰ দুৰাৱস্থাৰ বাবে ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। পথটো মেৰামতিৰ বাবে চৰকাৰক ৰাইজে বাৰম্বাৰ দাবী জনাই অহাৰ পিছতো কোনো কাণসাৰ নিদিয়াৰ অভিযোগ। মহানগৰী খানাপাৰস্থিত পৰিবহণ কাৰ্যালয়ৰ সন্মুখত গ্ৰেটাৰ গুৱাহাটী মেট্ৰ' টেক্সি সন্থাৰ প্ৰতিবাদ কৰিছে। বাটপথ বিধ্বস্ত হোৱাৰ বাবে বাহন চলাচলত অসুবিধা, ৰাজপথ সুচল কৰাকে ধৰি চাৰিটা দাবী উত্থাপন কৰি সংস্থাটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। বানৰ সংহাৰৰ মাজতে এইবাৰ বিধ্বস্ত পথৰ বাবে ৰহাৰ দীঘলদৰি শংকৰ নগৰত মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। পথৰ ওপৰত ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে মহিলাসকলে। দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰা পথটোৱেদি যাতায়াত কৰিবলগীয়া হৈছে এতিয়া অঞ্চলটোৰ ৰাইজে। বঙাইগাঁৱত কুজিয়া নৈৰ ওপৰত থকা দলঙে জীয়াতু ভোগাইছে সাধাৰণ ৰাইজক। চৰাপাৰা আৰু বেতবাৰী সংযোগী নিৰ্মীয়মান পকী দলংখন বিগত প্ৰায় পাঁচটা বছৰে সম্পূৰ্ণ হৈ নুঠাত স্থানীয় ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। দলংখন সম্পূৰ্ণ হৈ নুঠাৰ বাবে জয়েশ এডালৰ ওপৰেৰে মৰণক শৰণ দি যাতায়াত কৰিবলগীয়া হৈছে স্থানীয় লোকে। বাইহাটা চাৰিআলি গুৰেশ্বৰ বঙালীপাৰা পথৰ দুৰাৱস্থা। জৰাজীৰ্ণ পথত এতিয়া পুখুৰী সদৃশ গাঁত। পথটোৰ মেৰামতিৰ বাবে শীঘ্ৰে লোক নিৰ্মাণ বিভাগক মেৰামতি কৰাৰ দাবী জনাইছে অঞ্চলবাসীয়ে। বজাৰত হুৰা হুৰে বাঢ়িছে পাচলিৰ দাম। ৰাজ্যত বানৰ বাবে শাক পাচলি উৎপাদন হ্ৰাস পোৱাৰ গণনা লৈ বজাৰত এতিয়া বাঢ়িছে শাক পাচলি মূল্য। অফাৰত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা টাস্ক ফৰ্চ। বানাক্ৰান্তক সাহায্য প্ৰদানৰ বাবে চৰকাৰ প্ৰশাসনৰ সমান্তৰালকৈ লায়ন্স ক্লাব আৰু গুৱাহাটী আগবঢ়াইছে সাহায্য। বৃহস্পতিবাৰে লখৰাৰ পৰা কলিয়াবৰলৈ এখন বিশেষ ট্ৰাক 5 শতাধিক লোকৰ বাবে সাহায্য প্ৰদান কৰিছে। বিস্কিট, চিৰা, মমবাতি, পানী বটল লৈ প্ৰেৰণ কৰা হৈছে। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত জীৱ জন্তু মুক্ত বিচৰণৰ নান্দনিক দৃশ্য। মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জৰ কুৰিবিল বন শিবিৰত বন্যহস্তীৰ লগতে গঁড়ৰ জলকেলি কৰা দৃশ্য কেমেৰাত বন্দী হৈছে। বৃহস্পতিবাৰে ব্ৰিটেইনত অনুষ্ঠিত হৈছে সংসদীয় নিৰ্বাচন। পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণৰ অন্ত পৰিব নিশা 10 বজাত। দেশখনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাক আৰু পত্নীয়ে সাব্যস্ত কৰিছে নিজৰ ভোটাধিকাৰ। নিৰ্বাচন সম্পৰ্কে এটা সমীক্ষা অনুসৰি এইবাৰ লেবাৰ পাৰ্টী নিৰ্বাচনত চমক দেখুৱাবলৈ সক্ষম হ'ব। শুকুৰবাৰে পুৱা হ'ব ভোটগণনা। মহানগৰীৰ হাতীগাঁৱৰ ৰাজপথত মঙলবাৰে নিশা এজন যুৱকক মাৰপিট কৰে 3 গৰাকী যুৱতী আৰু এজন যুৱকে। আলম আনচাৰী নামৰ যুৱকজনক ব্লেকমেইলিং কৰি 50,000 টকা দাবী কৰাৰ অভিযোগ যুৱক যুৱতীৰ দলটোৰ বিৰুদ্ধে। ধন নিদিয়াৰ বাবে এইদৰে দলটোৱে মাৰপিট কৰাৰ অভিযোগ আলম আনচাৰীৰ। মাৰপিটৰ এই ঘটনাত এজন যুৱক আৰু এগৰাকী অভিযুক্ত যুৱতীক আটক কৰিছে আৰক্ষীয়ে। পলাতক আন 2 গৰাকী যুৱতী ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে বাহনখন। ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। বজালি কাণ্ডত এতিয়ালৈকে আৰক্ষীৰ জালত 5 অভিযুক্ত। গুৱাহাটীৰ আত্মগোপন কৰি থকা 4 অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে। গুৱাহাটী ক্লাবৰ পৰা আটক হৈছে আটাইকেইজনকে। পাণবজাৰ আৰক্ষী থানাত সোধা পোছা অব্যাহত ৰাখিছে। সোমবাৰে বজালিৰ ৰাজাঘাটত চুপাৰী কিলাৰ হঠুৱাই হত্যা কৰিছিল ইব্ৰাহিম আলী নামৰ যুৱকজনক। মহানগৰীৰ নুনমাথিৰ লুইত নগৰত চিলনী চোৰৰ সন্ত্ৰাস। 2 চিলনী চোৰে থপিয়াই নিলে আশাকৰ্মীৰ ডিঙিৰ সোণৰ চিন আৰু এই ঘটনাত সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে মহিলাগৰাকী। নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। চি চি কেমেৰাত বন্দী হৈছে সমগ্ৰ ঘটনাৰ দৃশ্য। দুধনৈ চোৰৰ আতংক। বিগত 3টা মাহত দুধনৈ চহৰত কেইবাখনো দুচকীয়া বাহন, দোকান আৰু মানুহৰ ঘৰৰ লগতে গাড়ীৰ গ্লাছ ভাঙি চোৰে চলাইছে লুটপাত। চোৰ ধৰাত ব্যৰ্থ দুধনৈ আৰক্ষী। মেৰাপানীত নিৰুদেশ চাইকুল ইছলাম হুছেইন নামৰ এজন যুৱকজনৰ ঘৰ মেৰাপানীৰ 2 নং নেঘেৰী বিলত।
ছাব্বিশ জুনৰ পৰা মেৰাপানীলৈ বুলি ওলাই আহিছিল যুৱকজনে আৰু সন্ধিয়ালৈকে ঘৰলৈ উভতি নহাত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিছে যদিও আজি পৰ্যন্ত সন্ধান পোৱা নাই চাইকুল হোসেনৰ। ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত বিলাসীপাৰা চহৰৰ মাজমজিয়াত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাৰ্কশ্বীট কেলেংকাৰীৰ বিৰুদ্ধে এক উচ্চ পৰ্যায়ৰ তদন্ত আৰু শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ পদত্যাগৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। জনাপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ, চৈধ্য বছৰে সম্পূৰ্ণ নোহোৱা জলজীৱন আঁচনিৰ বিৰুদ্ধে ছাত্ৰ সংগঠনটোৰ প্ৰতিবাদ। জলজীৱন আঁচনিৰ জৰিয়তে বৃহত্তৰ ডিমৰীয়াবাসীক বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ কথা আছিল কিন্তু আজিলৈকে সম্পূৰ্ণ হৈ নুঠাক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ। ৰঙিয়া সমীপৱৰ্তী বিটিআৰ খণ্ডিকৰ চিতাৰা সংযোগী জৰাজীৰ্ণ বাঁহৰ দলংখন পকীকৰণৰ দাবীত প্ৰতিবাদ, অতি শীঘ্ৰে কুমুহাজানৰ ওপৰত এখন পকী দলং নিৰ্মাণৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ। বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাৰ বিৰুদ্ধে ABMC উদ্যোগত ৰঙিয়াৰ সমীপৰ চিৰা খুন্দি স্থানীয় পুৰুষ মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। মৰিয়নীৰ কাটনিবাৰীৰ সমবায় দোকানত উত্তপ্ত পৰিস্থিতি, সুলভ মূল্যৰ এজেণ্ট বেবী কালন্দীৰ বাসগৃহ ঘেৰাও কৰিছে ৰাইজে। এজেণ্ট বেবী কালন্দীৰ বিৰুদ্ধে চৰকাৰী চাউল কলা বজাৰ বিক্ৰী কৰাৰ অভিযোগ। সুলভ মূল্যৰ চাউল হিতাধিকাৰী পৰিয়ালৰ নাম অন্তৰ্ভুক্তৰ নামতো সমবায় এজেণ্টজনে 500 টকাকৈ উৎকোচ লোৱাৰো অভিযোগ। তিনিচুকীয়াৰ নলা নৰ্দমা নিৰ্মাণৰ নামত বিসংগতি, তিনিচুকীয়া 12 নং ৱাৰ্ডৰ নিউ মাৰ্কেটত কেইবা লাখ টকীয়া নলা নিৰ্মাণ কৰিছিল তিনিচুকীয়া পৌৰসভাৰ অধীনৰ ঠিকাদাৰে। কেইবা লাখ টকাৰে নিৰ্মাণ কৰা নলাটো বিসংগতিপূৰ্ণৰে নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ব্যৱসায়ীসকলৰ। ৰহাৰ জৰাবাৰী মৌজা সমবায় কমিটিৰ অন্তৰ্গত কাকতিগাঁও পদুমণিত বিনামূলীয়া চৰকাৰী চাউলৰ বৃহৎ লুণ্ঠন। দৰিদ্ৰ লোকৰ বাবে চৰকাৰে যোগান ধৰা বিনামূলীয়া চাউল পদুমণি সুলভ মূল্যৰ দোকানী জমিৰুল হকে হৰলুকি কৰাৰ অভিযোগ। প্ৰতিটো হিতাধিকাৰী পৰিয়ালক 5 কেজি চাউল নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে। আৰ্থিক সংকটত ভ্ৰাম্যমান নাট্য জগতৰ নেপথ্য বাদ্যযন্ত্ৰীৰ প্ৰতাপ বড়ো। সুদীৰ্ঘ 32টা বছৰে ভ্ৰাম্যমান থিয়েটাৰত শিল্পীগৰাকীয়ে বেহেলা, বাঁহী আৰু মেণ্ডলিন বাদক হিচাপে কাম কৰি আজি এক দুৰ্বিষহ জীৱন যাপন কৰিব লগা হৈছে, যাৰ ফলত পৰিয়ালটোৰ মাজত এতিয়া নাজন নাথল অৱস্থা। শোণিতপুৰৰ বান্দৰমাৰীত জিলাখনৰ ভিতৰতে প্ৰথমটো মৎস্য বিপণন কেন্দ্ৰ মুকলি কৰা হৈছে। জিলা মীন বিভাগৰ দ্বাৰা মুকলি কৰা হৈছে কেন্দ্ৰটো। বান্দৰমাৰী অঞ্চলৰ উদ্যমী যুৱক এণ্ঠ' বাথৌ বড়োৰ তত্বাৱধানত প্ৰধানমন্ত্ৰী মৎস্য সম্পাদন আঁচনিৰ জৰিয়তে মুঠ 10 লাখ টকা ব্যয়েৰে মুকলি কৰা হৈছে এই বিপণন কেন্দ্ৰটো। মহানগৰীৰ সৰু হজাই ষ্টেডিয়ামত বুধবাৰৰ পৰা 6 দিনীয়াকৈ অনুষ্ঠিত হৈছে দবা খেল। প্ৰথম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল আয়োজন কৰে স্মাৰ্ট গুৱাহাটী চিটিৰ প্ৰকল্পই। এই খেলখন আনুষ্ঠানিকভাৱে মুকলি কৰে ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লছে। প্ৰথমবাৰৰ বাবে সংসদত মণিপুৰৰ বিষয়ে উত্থাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মণিপুৰলৈ সাধাৰণ জীৱন যাত্ৰা উভতি অহাৰ কথা সংসদত উল্লেখ কৰি ক'লে মণিপুৰত এতিয়া সন্ত্ৰাসবাদ নাই। মণিপুৰৰ জ্বলন্ত সমস্যাক লৈ প্ৰধানমন্ত্ৰীৰ সহানুভূতিৰ অভাৱ দেখা গ'ল বুলি কটাক্ষ কৰে সাংসদ গৌৰৱ গগৈ। ইফালে মণিপুৰ সন্দৰ্ভত ৰাহুল গান্ধীক কোৱাৰ কোনো সুযোগেই নিদিলে সংসদত। বিৰোধী দলপতি মাইক্ৰফোন বন্ধ কৰি দেশৰ ইতিহাসত প্ৰথম বুলি ক'লে সাংসদ গৌৰৱ গগৈ। শ্বেয়াৰ বজাৰৰ সৰ্বকালৰ অভিলেখ ভংগ, প্ৰথমবাৰৰ বাবে চেনছেক্স 80,000 অতিক্ৰম। 80,014 পইণ্ট স্পৰ্শ কৰিছে চেনছেক্সে। বজাৰৰ মুকলি হওঁতে চেনছেক্সে 572 পইণ্ট বৃদ্ধি পাইছে। নিফটিৰ 24,292 পইণ্ট অতিক্ৰম। ৰাধিকা মাৰ্চেণ্ট আৰু অনন্ত আম্বানীৰ বিয়াৰ অনুষ্ঠানৰ বাবে মুম্বাইৰ পৰা প্ৰায় 100 কিলোমিটাৰ নিলগত অৱস্থিত পালঘৰত এক বিশেষ বিবাহ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। 50টাতকৈ অধিক দম্পতীয়ে বিভিন্ন অসুবিধাৰ বাবে বিবাহ কৰিব নোৱাৰা লোকৰ বাবে এক সামূহিক বিয়াৰ আয়োজন কৰিছে আম্বানী পৰিয়ালে। ৰিলায়েন্স কৰ্পৰেট পাৰ্কত অনুষ্ঠিত হোৱা এই সামূহিক বিবাহ অনুষ্ঠানত প্ৰায় 800 লোকে অংশগ্ৰহণ কৰিছে। ইপিনে আম্বানী পৰিয়ালে ৰাধিকা মাৰ্চেণ্ট আৰু অনন্ত আম্বানীৰ বিবাহৰ পূৰ্বে দেশজুৰি বিভিন্ন কাৰণত বিয়া কৰাব নোৱাৰা পৰিয়ালক সহায় কৰি যাব বুলিও প্ৰতিশ্ৰুতি দিছে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।